আজি আমি পলিনোমিয়ালছৰ এক্সাৰচাইজ 2.1 কোৱেশ্যন নম্বৰ 1 টু ডিছকাছ কৰিবলৈ গৈ আছোঁ, ঠিক আছে? কোৱেশ্যন নম্বৰ 1, হুইচ অফ দ্য ফ্লোয়িং এক্সপ্ৰেশ্যনছ আৰ পলিনোমিয়েলছ ইন ওৱান ভেৰিয়েবল এণ্ড হুইচ আৰ নট অৰ ষ্টেট ৰিজনছ ফৰ ইয়'ৰ এনচাৰ। মানে পলিনোমিয়েলছটো ওৱান ভেৰিয়েবলত হয়নে নাই সেইটো সুধিছে আৰু ৰিজনটো দিব কৈছে, ঠিক আছে? তো আমি চাই লওঁ প্ৰথমতে পলিনোমিয়েলছটো কি হয়। পলিনোমিয়েলছটো হৈছে ভেৰিয়েবল যোনটো আছে, ভেৰিয়েবলৰ পাৱাৰটো, পাৱাৰ যোনটো থাকিব সেইটো ধৰক এক্স, এক্স টু দি পাৱাৰ 2 আছে। তো এক্সটো ভেৰিয়েবল হয় আৰু ইয়াৰে পাৱাৰটো হোল নাম্বাৰ হ'ব লাগিব, হোল নাম্বাৰ হ'ব লাগিব, তেতিয়াহে এইটো পলিনোমিয়েলছ হ'ব, ঠিক আছে? তো ইয়াতে কি কৈছে, পলিনোমিয়েলছ ইন ওৱান ভেৰিয়েবল বুলি কৈছে। মানে ওৱান ভেৰিয়েবল থাকিব লাগিব, মানে ভেৰিয়েবল যোনটোৱে থাকক এটাই থাকিব লাগিব, ঠিক আছে? যদি এক্স থাকে, ধৰা ইয়াতে এক্স কিউব প্লাছ এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ওৱান এনেকৈ থাকিব পাৰে, ৱাই থাকিলে ৱাই ৱাই থাকিব চব, আৰু জেড থাকিলে জেডত থাকিব। কিন্তু কিন্তু ইয়াতে হৈ আছে এক্স থাকিলে এক্স আৰু ৱাই আৰু এনেকৈ একেলগে দুটা তিনিটা একেলগে থাকিব নোৱাৰে, মানে ভেৰিয়েবল যিকোনো এটাই থাকিব লাগে। যদি এক্স আছে তেতিয়াহ'লে চব একে থাকিব, আৰু যদি ৱাই আছে তেতিয়াহ'লে চব ৱাই থাকিব, ঠিক আছে? তো আমি চাই লওঁ কোৱেশ্যন নম্বৰ 1টো কি কৈছে। ফ'ৰ এক্স স্কুৱেৰ মাইনাছ থ্ৰাইছ এক্স প্লাছ 7। ফ'ৰ এক্স স্কুৱেৰ, এইটো এক্সটো এটা ভেৰিয়েবল হয়, তো চেম ভেৰিয়েবল আছে, এক্স আছে আৰু ইয়াৰে পাৱাৰটো 2 আছে, গতিকে এইটো হোল নাম্বাৰ হয়, ঠিক আছে? তো এইটো হোল নাম্বাৰ হয়, তো এইটো কি হ'ব, এইটো পলিনোমিয়েলছ হ'ব, ঠিক আছে? পলিনোমিয়েলছ হ'ব, আৰু যিহেতু ইয়াতে ভেৰিয়েবল এটাই আছে, তো পলিনোমিয়েলছ ইন ওৱান ভেৰিয়েবল, ভেৰিয়েবল এক্স, ঠিক আছে? তো কোৱেশ্যন নম্বৰ 2টোত কি কৈছে চাওঁ। ৱাই স্কুৱেৰ প্লাছ ৰুট 2, ইয়াতে ভেৰিয়েবল এটাই আছে ৱাই আৰু পাৱাৰটো আছে 2, তো এইটো কি হয়, ফ'ৰ নাম্বাৰ হয়, তো এইটো হ'ব, ঠিক আছে? এইটো পলিনোমিয়েলছ ইন ওৱান ভেৰিয়েবল ৱাই হ'ব, ঠিক আছে? তো নাম্বাৰ 3, কোৱেশ্যন নম্বৰ 3, থ্ৰী ৰুট টি প্লাছ 2 প্লাছ টি ৰুট 2, ঠিক আছে? তো ইয়াতে ৰুট টিটো ভেৰিয়েবল আছে, কিন্তু ৰুট টি আছে, ৰুট টি আমি কি লিখিব পাৰোঁ, হাফ লিখিব পাৰোঁ, ঠিক আছে? আৰু হাফটো হৈ আছে, হাফটো হোল নাম্বাৰ নহয়, ঠিক আছে? তো এইটো পলিনোমিয়েলছ নহ'ব, ঠিক আছে? তো ইয়াতে নাম্বাৰ 4, নাম্বাৰ 4টো হৈছে ৱাই প্লাছ 2 বাই ৱাই। তো ইয়াতে ভেৰিয়েবল এটাই আছে, কিন্তু 2 বাই ৱাই ইকুৱেল টু আমি কি লিখিব পাৰোঁ, 2 ইনটু 1 বাই ৱাই আৰু 2 ইনটু ৱাই পাৱাৰ মাইনাছ 1, আৰু মাইনাছ 1টো হোল নাম্বাৰ নহয়, ঠিক আছে? তো এইটো পলিনোমিয়েলছ নহ'ব, ঠিক আছে? নাম্বাৰ 5, এক্স টু দি পাৱাৰ 10, ৱাই টু দি পাৱাৰ 3, টি টু দি পাৱাৰ 50, এইটো এটা ভেৰিয়েবল হয়, এইটো এটা ভেৰিয়েবল হয়, এইটো এটা ভেৰিয়েবল হয়, ইয়াৰ পাৱাৰটো হোল নাম্বাৰ হয়, তো এইটো পলিনোমিয়েলছ হয়, পলিনোমিয়েলছ ইন 3 ভেৰিয়েবল, এটা এক্স আছে, ৱাই আছে আৰু টি আছে, গতিকে পলিনোমিয়েলছ ইন 3 ভেৰিয়েবল, ঠিক আছে? কিন্তু আমাক ইয়াতে কি সুধিছে কোৱেশ্যনটো, পলিনোমিয়েলছ ইন 1 ভেৰিয়েবল, তো ইয়াতে আমি পাই আছোঁ পলিনোমিয়েলছ ইন 3 ভেৰিয়েবল, গতিকে এইটোও নহ'ব, ঠিক আছে? তো নাম্বাৰ 5টো নহ'ব, নাম্বাৰ 4টোও নহ'ব, নাম্বাৰ 3টোও নহ'ব, নাম্বাৰ 2 আৰু নাম্বাৰ 1টো পলিনোমিয়েলছ ইন 1 ভেৰিয়েবল হয়, ঠিক আছে? তো আমি ইয়াৰে চলিউশ্যনবিলাক কেনেকৈ লিখিম দেখি লওঁ আহক। নাম্বাৰ 1টো হৈছে পলিনোমিয়েল ইন 1 ভেৰিয়েবল এক্স বুলি লিখিম, ঠিক আছে? নাম্বাৰ 2 পলিনোমিয়েলছ ইন 1 ভেৰিয়েবল ৱাই বুলি লিখিম, আৰু নাম্বাৰ 3, নাম্বাৰ 4, নাম্বাৰ 5 এইবিলাক চাই লওঁ আপোনালোকে, ঠিক আছে?